স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি সমগ্ৰ দেশৰ লগতে মাজুলীটো জাতীয় পতাকা উত্তোলনৰ বাবে আচলতে মাজুলীৰ এইসকল মহিলাই ঘৰে ঘৰে তেওঁলোকৰ জাতীয় পতাকা উত্তোলনৰ কাৰণে সজাগতা শিবিৰ অনুষ্ঠিত কৰিছে। আমি সামগ্ৰিকভাৱে দেখুৱাইছোঁ মাজুলীৰ আউনীআটী আলিমূৰ অঞ্চলৰ এইসকল মহিলাই আচলতে তেওঁলোকে হাতত জাতীয় পতাকা লৈ এই বিশেষ মুহূৰ্তত আচলতে তেওঁলোকে গাঁৱৰ ৰাইজক সজাগ কৰিবৰ কাৰণে আচলতে সূচকিত হৈ পৰিছে। আমি দেখুৱাইছোঁ সকলো ওলাই আহিছে আৰু তেখেতসকলে আচলতে সুন্দৰকৈ ৰাষ্ট্ৰীয় পতাকাক সন্মান জনাই তেখেতসকলে কেনেধৰণে আচলতে 15 আগষ্টৰ দিনটোত স্বাধীনতাৰ এই অমৃত মহোৎসৱৰ যি আনন্দ, এই আনন্দ উপলব্ধি কৰিবৰ কাৰণে তেখেতসকলে আচলতে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে এই দৃশ্যাংশ আমি দেখুৱাব বিচাৰিছোঁ। আচলতে মাজুলীৰ আউনীআটী আলিমূৰ গাঁৱৰ এইসকল আত্মসহায়ক গোটৰ মহিলাই তেখেতসকলে আচলতে তেওঁলোকৰ সেই আত্মসহায়ক গোটৰ যিসকল মহিলা থাকে তেখেতসকলে বিভিন্ন সময়ত বিভিন্ন কাম কাজ কৰাৰ লগতে আচলতে জনসচেতনতাও তেওঁলোকে গঢ়ি তুলিছে আৰু দেশক ভাল পাবৰ কাৰণে আচলতে দেশৰ যি মমত্ব, এই মমত্ব উপলব্ধি কৰিবৰ কাৰণে আচলতে তেওঁলোকে হাতে হাতে জাতীয় পতাকা লৈ এনেধৰণে আচলতে ওলাই আহিছে আৰু সকলোৱে যাতে এই জাতীয় পতাকা সন্মান জনাব জানে, ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি এটা আন্তৰিকতা সকলোৰে মাজত আছে আৰু সেই তাকে প্ৰতিপন্ন কৰিবৰ কাৰণে আচলতে সকলো ওলাই আহিছে। আমি এগৰাকী আশাকৰ্মী আছে, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। আচলতে স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আচলতে আপোনালোকৰ গাঁৱৰ এই অঞ্চলৰ যিসকল মহিলা আছে সকলো ওলাই আহিছে আৰু স্বাধীনতাৰ সেই বিশেষ দিনটি উদযাপিত কৰিবৰ কাৰণে আপোনালোকে সকলোকে সজাগ কৰিছে, কেনে হয়? আজি আমি গোটেই বিশ্ব, আমাৰ ভাৰতবৰ্ষই যি অমৃত মহোৎসৱৰ কাৰণে কাৰ্যসূচী ৰূপায়ণ কৰিছে তাৰ লগত সংগতি ৰাখি তেওঁলোকে ঘৰে ঘৰে যি পতাকা উত্তোলনৰ অভিযান চলাইছে, আমিও আমাৰ গাঁও তথা আমাৰ নিজৰ চৌপাশত আমি ঘৰে ঘৰে পতাকা উত্তোলন কৰি 13-15 তাৰিখলৈকে পতাকা উত্তোলন কৰি আমাৰ ভাৰতবৰ্ষক গৌৰৱ উজ্জ্বল বঢ়াবৰ কাৰণে আমি সকলোৱে আজি সংকল্প লৈছোঁ আৰু সকলোকে আজি সজাগতা সৃষ্টি কৰিছোঁ যাতে আমাৰ কোনেও যাতে কোনো কাৰো ঘৰত পতাকা উত্তোলন নকৰাকৈ নাথাকে। সকলোৱে আজি ওলাই আহিছে আৰু সেই সকলোৱে আজি সংকল্প লৈছে 13-15 তাৰিখলৈ ঘৰে ঘৰে পতাকা উত্তোলন কৰিম বুলি। নিশ্চয়কৈ আচলতে সকলোৱে আচলতে সংকল্প গ্ৰহণ কৰিছে আৰু এনেদৰেই আচলতে মাজুলীৰ এইসকল মহিলাই আচলতে সকলোকে সজাগ কৰি তুলিছে ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ কাৰণে। আচলতে তেওঁলোকে যি প্ৰচেষ্টা হাতত লৈছে সকলোৰে ঘৰত আচলতে 15 আগষ্টৰ দিনটো স্বাধীনতা দিৱসৰ যি আনন্দ, এই আনন্দ উপলব্ধি কৰাৰ লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডাঙৰীয়াৰ আহ্বান মৰ্মে আচলতে এইবাৰ 13-15 তাৰিখলৈকে 3 দিনীয়াকৈ এইবাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হ'ব আৰু সেয়ে আচলতে ঘৰে ঘৰে আচলতে তিৰংগা পতাকাক আচলতে উত্তোলন কৰি দেশৰ যি এই স্বাধীনতাৰ যি মমত্ব, স্বাধীনতাৰ যি গৌৰৱ, এই অক্ষুণ্ণ ৰাখিবৰ কাৰণে সকলোৱে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আমি দেখুৱাইছোঁ কণ কণ শিশুসকলৰ হাততো আচলতে সুন্দৰভাৱে এই ৰাষ্ট্ৰীয় পতাকাৰ যি উপলব্ধি, গৌৰৱ উজ্জ্বল এই স্বাধীনতা দিৱস উদযাপনৰ আগমুহূৰ্তত আচলতে এনেধৰণে কণ কণ শিশুৰ হাতত আচলতে জাতীয় পতাকা, 3 বৰণীয়া এই জাতীয় পতাকা লৈ আচলতে তেওঁলোকে সেই যি সন্মান, এই সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে তেওঁলোকক এটা শিক্ষা প্ৰদান কৰিছে। আমি আন এগৰাকী মহিলা আছে, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। এগৰাকী গাঁৱৰ আচলতে অগ্ৰণী মহিলা বুলি ক'ব লাগিব আপোনাক আৰু দেখুৱাইছোঁ আচলতে এই মুহূৰ্তত আপোনালোকে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে, সজাগতা সৃষ্টি কৰিছে, কি কি কাৰ্যসূচী আপোনালোকে কেনেধৰণে কাৰ্যসূচী লৈছে? হয়, আজি আমি 13-15 আগষ্টলৈ আমি সকলো মহিলাই আৰু আত্মসহায়ক গোটৰ পৰাও, গাঁৱৰ মহিলা সমিতিৰ পৰাও আৰু বা গাঁৱৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আহি একলগ হৈ আমি 13-15 আগষ্টলৈ ঘৰে ঘৰে নিজৰ চৌপাশত তিৰংগ পতাকা উত্তোলন কৰিবৰ বাবে আমি সজাগতা সভা এখন কৰিছোঁ। যিহেতুকে কিছুমান মহিলাই নাজানে যে 15 আগষ্টৰ দিনটোত ঘৰে ঘৰে তিৰংগ পতাকা উত্তোলন কৰিব লাগিব বুলি, আমি সকলোৱে আহি দেশৰ স্বাধীনতা দিৱসৰ দিনটোত আমি ভাৰত এখন সুস্থ সবল দেশ হওক, প্ৰত্যেকগৰাকীয়ে অগ্ৰগামী হওক তাৰ আশা আকাংক্ষা লৈ আমি সকলো গোটেই আহি আজি একমত হৈ আজি আমি 15 আগষ্টৰ বিষয়ে সকলোকে সজাগতা কৰা হৈছে। তাৰ লগতে আমাৰ গাঁৱৰ সকলো মহিলাই আজি স্কুলত গৈ কৰিব লগা হৈছে, গাঁৱত গৈ কৰিবলৈ লগা হৈছে, বিভিন্ন সংগঠনত কৰিব লগা হৈছে, তাৰ আগতেই আমি এই সুযোগ বিচাৰি আজি আমি গাঁওখনত প্ৰথমতে কৰিলোঁ। নিশ্চয়কৈ এটা সুন্দৰ প্ৰচেষ্টা বুলি ক'ব লাগিব। আচলতে এইসকল মহিলাই, শিক্ষিত যিসকল গাঁওখনৰ মহিলা আছে তেখেতসকলে আচলতে গাঁৱৰ সকলো শ্ৰেণীৰ মহিলাক ইয়ালৈ আমন্ত্ৰণ কৰিছে আৰু এই স্বাধীনতাৰ যি অমৃত মহোৎসৱ, এই
অমৃত মহোৎসৱৰ আনন্দ উপলব্ধিৰ কাৰণে আৰু ইয়াৰ যে ৰাষ্ট্ৰীয় পতাকাক সন্মান জনাব লাগে এই সকলোখিনি দিশ ইয়াত সামৰি তেখেতসকলে আচলতে 13 তাৰিখৰ পৰা 15 তাৰিখলৈ এইবাৰ যি স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ কাৰ্যসূচী লৈছে সমগ্ৰ দেশজুৰি। মাজুলীৰো এইসকল লোকে আচলতে সেই যে স্বাধীনতাৰ গৌৰৱ উজ্জ্বল 75 সংখ্যক দিৱস উদযাপনৰ কাৰণে প্ৰচেষ্টা হাতত লোৱা দেখিবলৈ পোৱা গৈছে।